ইনোভাখন দেখি হয়তো ভাবিছে আপোনালোকে যে আলহী আহিব আৰম্ভ হ'লেই নহয়, আচলতে ইনোভাখন হৈছে আজি অনুষ্ঠানৰ ৰান্ধনীজনৰ গাড়ী। গাড়ীখন দেখি হয়তো ভাবিছে যে মই কি আনিছোঁ এয়া, নে নতুন কিবা ব্যৱসায় কৰিছোঁ। আচলতে আজি এটা অনুষ্ঠান আছে, যিটো অনুষ্ঠানৰ সমগ্ৰ দায়িত্ব, খাদ্যৰ পৰা পানীৰ পৰা সকলোখিনি দায়িত্ব আমাৰ নিজৰ। মানে ফুল প্লেট ছিষ্টেমত আমি হোটেলত যেনেকৈ খাদ্য যোগান ধৰা হয়, সেনেকৈ আমি এটা অনুষ্ঠানত এয়া বস্তু বাহানি আমি খাদ্য যোগান ধৰিম। আৰু এয়া হৈছে অনুষ্ঠানলৈ আমি আগদিনা অহা দৃশ্য। এই অনুষ্ঠানটো হৈছিল বকতা পাৰিজাতত, আৰু এয়া আমাৰ যুৱকসকলে বস্তু বাহানিসমূহ নমাইছে। আৰু এয়া আৰিফ, আমাৰ বিশেষ এয়া বন্ধু বুলি ক'ব লাগিব। এয়া আৰিফে লাজতে এয়া পঢ়ালে, এয়া লোহিটো গধুৰ বস্তাটো লৈ আগবাঢ়িছে। আৰু এয়া চব্জি কাটিবলৈ লৈছে ৰান্ধনীসকলে। আগদিনাৰ যি প্ৰিপেৰেশ্যন থাকে, আগদিনাৰ যি মেৰিনেশ্যনৰ পৰা আদি কৰি যিখিনি প্ৰাৰম্ভিক কাম থাকে সেইখিনি কৰি লৈছে। আৰু এয়া চব্জি কাটি আছে আমাৰ ৰান্ধনীসকলে। আৰু লোহিত গগৈও বহি থকা নাই, তেওঁ আহিয়ে আকৌ কামত ধৰিলেই। আৰু এয়া আমাৰ মেচিনত কাটি আছে চব্জি। আৰু এয়া আৰিফ, আৰিফেও বহি নাথাকে এনেই, সি লাগে সি গাড়ী মালিকেই হওক কিন্তু সি সকলো কাম কৰিব, কিন্তু লাজতে সি মুখ নেদেখুৱায়। আৰু এয়া আগদিনাৰ খাদ্য, গৃহস্থৰ ঘৰৰ ফালৰ পৰা স্পেচিয়েল খাদ্যৰ যোগান ধৰা হৈছিল আগদিনাৰ মৰতেল দিয়া, মূৰত তেল দিয়া অনুষ্ঠানৰ। আৰু সেই খাদ্য খাবলৈ বহিছে মূল অনুষ্ঠানলৈ দিনাৰ দৃশ্য। নমস্কাৰ, মই বিশ্বজিৎ গগৈ, সকলোকে স্বাগতম জনাইছোঁ এটা সুন্দৰ দিনৰ বাবে। আৰু আশা ৰাখিছোঁ ভগৱানে যাতে সকলোকে ভালে কুশলে ৰাখে। আৰু এয়া মই খোজকাঢ়ি খোজকাঢ়ি এঠাইলৈ গৈ আছোঁ। কলৈ গৈছোঁ চাওক, আচলতে মই নিবলৈ আহিছোঁ গাহৰি মাংস। খুব ফ্ৰেছ গাহৰি মাংস কাটিছে, ঘৰলৈ নহয়, আচলতে যিটো অনুষ্ঠান আছে সেই অনুষ্ঠানৰ বাবেহে মোক গাহৰি মাংস প্ৰয়োজন, 60 কেজি। সেয়েহে মই গাহৰি মাংস লৈ এয়া গৃহস্থৰ ঘৰত দিবলৈ বুলি আহিলোঁ। আৰু তাৰ পৰা আহিয়ে এয়া দেখিলোঁ লগালগ আমাৰ যাবলৈ হ'লেই এয়া প্ৰথমখন গাড়ী আমি পঠিয়াই দিলোঁ যাবলৈ। আৰু এয়া মই খাই লৈছোঁ ৰাতিপুৱাৰ আহাৰ বইল, আৰু আনখন টেবুলত এয়া লোহিত গগৈয়ে খাইছে বিশেষভাৱে গাহৰি মাংসৰ আগঠেং। আৰু এয়া মই আৰু লোহিত গগৈ সাজু হৈছোঁ অনুষ্ঠানৰ বাবে যাবলৈ। আমি বাইক লৈ যাম, যিহেতু যুৱক যুৱতীসকল অলপ সময়ৰ আগতে গৈ গ'লে তেওঁলোকে, আৰু আনখন গাড়ীও ইতিমধ্যে গৈ পালেগৈ। আৰু আমি এটা সুন্দৰ একা বেকা ৰাস্তাৰে এয়া গৈ আছোঁ পাৰিজাতলৈ। বকতা পাৰিজাতত যিটো অনুষ্ঠান আছে সেই অনুষ্ঠানত আমি অংশগ্ৰহণ কৰিবৰ বাবে গৈ আছোঁ। আৰু আপোনালোকে আজি দেখিবলৈ পাব এখন আহোম বিয়া। আপোনালোকে জানেই চাগে, হয়তো বকতা পাৰিজাত বুলি ক'লেই হয়তো বহুতে জানে। আৰু এয়া আমি আহি পালোহি, এই গাড়ীখন দেখিছে, এই গাড়ীখন হৈছে আমাৰ ৰান্ধনীজনৰ, তেওঁ ইতিমধ্যে আহি পালেহি। আৰু এয়া আমাৰ যুৱতীসকলে, তেওঁলোকে প্ৰাৰম্ভিক কামসমূহ ধুনীয়াকৈ কৰিছে, তেওঁলোকে বেনাৰসমূহ সাজু কৰিছে আৰু লগালগ নমস্কাৰ জনাইছে আপোনালোকক, স্বাগতম জনাইছে অনুষ্ঠানটোৰ বাবে। আপোনালোকে নমস্কাৰ গ্ৰহণ কৰিব। এয়া সুন্দৰ আহোম সাজেৰে এখন আহোম বিয়াত অংশগ্ৰহণ কৰিছে যুৱতীসকলে। আজি এই অনুষ্ঠানটো যথেষ্ট সুন্দৰ হ'বলৈ গৈ আছে। আৰু ইয়াত বিভিন্ন ধৰণৰ আহোমসকলৰ খাদ্য সম্ভাৰ দিয়া হ'ব। আৰু এয়া যুৱতীসকল গম পায়, যুৱতী মানেই ছেলফি, ফটো, ভিডিঅ', ৰিলচ। আৰু সেয়া লাগি গ'ল, আৰম্ভ হ'লেই নহয়, তেওঁলোক সুবিধা পালেই হ'ল, তেওঁলোকে আৰম্ভ হৈয়ে যায়। আৰু এয়া ন কইনাৰ দৰে এখুজি দুখুজিকৈ এয়া আগবাঢ়ি আহিছে যুৱতীসকল অনুষ্ঠান গৃহৰ ভিতৰলৈ। ইয়াত কোন কোন আছে অলপ সময়ৰ পাছত মই চিনাকি কৰি দিম। আৰু এয়া সোমায়ে তেওঁলোক ৰৈ থকা নাই, তেওঁলোকে লগালগ নিজৰ কামবিলাক সামৰি ল'বলৈ লৈছে। সকলোৱে নিজৰ নিজৰ কামবিলাক ভাগ বতৰা কৰি লৈছে তেওঁলোকে, আৰু তাৰ মাজে মাজে ছেলফি উঠিছে, ফটো তুলিছে, ৰিলচ বনাইছে, কামো কৰি গৈছে সেনেকৈ। আৰু এয়া দেখিছে, এই যুৱকজন হৈছে এজন জনপ্ৰিয় আহোম যুৱক, নুৰ চেং। আৰু এয়া
আমাৰ যি পকোৰা সাজু কৰিছে, এয়া লোহিত গগৈয়ে চালাদ কাটি আছে, আৰু এয়া দেখিছে গাহৰি মাংস, সুন্দৰ গাহৰি মাংস পিঠাগুড়ি দিয়া এয়া প্ৰস্তুত কৰা হৈছে। আপোনালোকে যিসকলে গাহৰি নাখায় ইগনোৰ কৰিব। আৰু কি কি আছে খাদ্যত চাওঁ, এয়া জলকীয়া, এয়া লাইশাক আৰু নাৰিকলৰ চাটনি মোৰ বিশেষ, আৰু এয়া নেমু টেঙা, আৰু এয়া হৃদয়খনৰ দৰে এয়া সাজু কৰি ৰাখিছে ছোৱালীগৰাকীয়ে চালাড, আৰু এয়া হৈছে ভাত সাধাৰণ চাউলৰ, আৰু এয়া প্ৰণীতা গগৈ তাই দি আছে এয়া দাইল, এয়া হৈছে মচুৰ দাইল, আৰু এয়া আমাৰ স্পৃহা, স্পৃহাই এয়া দি আছে এয়া নিৰামিষ ভাজি, ইয়াত আছে পটল, দাংবডি, গাজৰ, ফুলকবি আদি, আৰু এয়া হৈছে নিহাৰিকা, নিহাৰিকাই এয়া দি আছে মাছৰ জোল, এয়া সৰিয়হ দিয়া মাছৰ জোল, আৰু এয়া হৈছে ৰিণী, ৰিণীয়ে সুন্দৰ বুফে ছেটত এয়া দি আছে গাহৰি মাংসৰ জোল, এয়া গাহৰি মাংস পিঠাগুড়িৰ সৈতে বনোৱা এয়া গাহৰি মাংস, আৰু এয়া আনটো বুফে ছেটত এয়া লাজ লাজ হাঁহিৰে এয়া চুমিয়ে এয়া দি আছে জাতিলাও আৰু মাছৰ মাথা জ্বলা ভাজি, আৰু এয়া আমাৰ বৰষা, বৰষাই এয়া দি আছে ৰঙালাও ফ্ৰাই, আৰু এয়া আমাৰ নমিতা, নমিতাই সুন্দৰ বুফে ছেটত এয়া দি আছে পাপৰ বাদাম, এয়া আন এগৰাকী ভণ্টি তাই নমস্কাৰ জনাইছে আপোনালোকক, আৰু এয়া অতিথিসকলে খাদ্য গ্ৰহণ কৰিছে। আজিৰ খাদ্য খুব চিম্পুল হয়, সাধাৰণভাৱে বনোৱা হৈছে, আৰু যথেষ্ট অতিথিয়ে খাই ভাল পাইছে, সাধাৰণকৈ বনোৱা হৈছে এয়া, আৰু এয়া আমাৰ যুৱতীসকলেও ৰাতিপুৱাই আহিলে সেয়েহে তেওঁলোকেও খাবলৈ বুলি কি লৈছা, মাংস খাই ভাল পোৱা নেকি? আৰু এয়া দেখিছে অতিথিসকলৰ ভিৰ ইতিমধ্যে আৰম্ভ হ'বলৈ হৈছে, সেয়েহে অলপ সময় পায় মই মাজতেই এয়া বাহিৰত গৈ আমাৰ পৰিৱেশটো দেখুৱাবলৈ বুলি আহিলোঁ, আৰু এয়া গৃহস্থ, ঘৰৰ গৃহস্থ এয়া খাবলৈ আহিছে, এয়াহে ভাল ছোৱালী, যুৱতীসকলে কামত লাগি গৈছে। গুড গাৰ্ল, ফুলা লুচি নিচিনা ফুলিছেনে? হে চাওঁ, কাঁহীখন দেখি চাগে আচৰিত হৈছে, অকল চাটনি আৰু চালাড হয়, আচলতে মই এনেকেই খাব লগা হ'ল যিহেতু মই বইল খাই আছিলোঁ, আৰু কোনেনো মোৰ বাবে বইল বনাই দিব, আৰু বনাই দিলেহেঁতেন ৰান্ধনিক কোৱা হ'লে, কিন্তু নক'লোঁ, আচলতে আমনি নকৰিলোঁ, ঘৰত যিহেতু খাই আহিছিলোঁ, আৰু এয়া যুৱতীসকলে তেওঁলোকে অতিথিসকলক এয়া খাদ্য পৰিৱেশন কৰি আছে, আৰু যথেষ্ট অতিথিসকলে খাই ভাল পাইছে বুলি আমাক জনাইছে, আৰু যথেষ্ট অতিথিৰ ভিৰ হৈছে, গৃহস্থৰ ব্যৱহাৰো খুব ভাল, গাঁওখনৰ অতিথিসকলৰ ব্যৱহাৰো আমি খুব ভাল পাইছোঁ, আৰু এয়া ৰাতিপুৱা প্ৰায় 3 বজাত আমি অনুষ্ঠান সামৰি ঘৰলৈ বুলি আহিলোঁ, বিশেষ ভিডিঅ' কৰা নহ'ল, পুনৰ আন এটা ভিডিঅ'ত লগ পাম।